কোভিড নাইণ্টিনক লৈ আজি বিশ্ব মানৱ সমাজ বিশেষভাৱে চিন্তিত হৈছে আৰু সমগ্ৰ বিশ্বতেই এটি ভয়াৱহ দৃশ্য সৃষ্টি হৈছে। গতিকে আজি ভাৰতবৰ্ষৰ বুকুত বসবাস কৰা জনগণক এই কৰোণা ভাইৰাছৰ পৰা মুক্ত কৰি ৰখাৰ নিমিত্তে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 21-দিনীয়া লকডাউন কাৰ্যসূচী ঘোষণা কৰিছে। এই কাৰ্যসূচীৰ প্ৰধান লক্ষ্যই হৈছে সামাজিক বিভেদান অটুট ৰাখি যাতে আমাৰ জনগণে নিজৰ ঘৰতেই শৃংখলাবদ্ধভাৱে সোমাই থাকে, এজনে আন এজনৰ পৰা নিৰ্দিষ্ট দূৰত অৱস্থান কৰে আৰু তেতিয়াহে আমি এই কৰোণা ভাইৰাছৰ পৰা পৰিত্ৰাণ পাম। ইয়াৰ বাদে কোনো বিকল্প নাই। আজিলৈকে এই ভাইৰাছৰ নিৰাময়ৰ বাবে কোনো ঔষধো এতিয়ালৈকে আৱিষ্কাৰ হোৱা নাই। কোনো চিকিৎসালয়, কোনো চিকিৎসকে এই ভাইৰাছৰ পৰা নিৰাময় কৰিব পৰাকৈ কোনো ধৰণৰ সমাধানৰ সূত্ৰ দিব নোৱাৰে। গতিকে ইয়াৰ পৰা বচাৰ একমাত্ৰ উপায় যে সংক্ৰমণৰ পৰা আমি নিজকে নিজেই ৰক্ষা কৰিবৰ বাবে সকলোৱে সাৱধানতাৰে পৰিষ্কাৰ পৰিচ্ছন্নতা অটুট ৰাখি আমি নিজক শৃংখলাবদ্ধভাৱে নিজৰ ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখিব লাগিব। নিজৰ স্বাৰ্থত, নিজৰ বাবে, নিজৰ পৰিয়ালৰ বাবে, মাতৃ পিতৃ, ভাই ভনী, আত্মীয় কুটুম, সমাজ, ৰাজ্য ৰাষ্ট্ৰৰ স্বাৰ্থত। গতিকে এই কথাবিলাক পৰম শ্ৰদ্ধা ৰাইজ, মই হাতযোৰ কৰি কৈছো, আপোনালোকে অত্যন্ত গুৰুত্ব সহকাৰে উপলব্ধি কৰক, বিষয়টো তেনেধৰণে বিবেচনা কৰি নিষ্ঠাৰে লকডাউন কাৰ্যসূচীটো আপোনালোকে পালন কৰক, ঘৰৰ মাজত, ঘৰৰ ভিতৰতে থাকক, ওলাই নাহিব। আপোনালোকৰ বাবে অত্যাৱশ্যকীয় সামগ্ৰী, সকলো ধৰণৰ জৰুৰী সেৱা আগবঢ়াবৰ নিমিত্তে ৰাজ্য চৰকাৰ সকলো সময়তে আপোনাৰ দুৱাৰদলিত প্ৰস্তুত। কেৱল আপুনি জিলা প্ৰশাসনক যোগাযোগ কৰিলেই হ'ল, যিকোনো আপোনাৰ জৰুৰী সেৱাৰ বাবে, অত্যাৱশ্যকীয় সামগ্ৰীৰ বাবে জিলা প্ৰশাসনে আপোনাক সেৱা আগবঢ়াবৰ বাবে আপোনাৰ সেৱাত সকলো সময়তে সষ্টম হৈ আছে। ৰাজ্য চৰকাৰ সকলো সময়তে এই ক্ষেত্ৰত সজাগ সচেতন হৈ দায়বদ্ধতাৰ দায়িত্ব সহকাৰে কাম কৰি আছে। গতিকে আপোনালোকে ওলাই নাহিব। আজি ভাৰত চৰকাৰে যিবিলাক নিৰ্দেশনাৱলী দিছে, স্বাস্থ্য বিভাগে যিবিলাক পৰামৰ্শৱলী দিছে, সেইবিলাক আপোনালোকে মানি চলক, তেতিয়াহে আপুনি নিজেও সুৰক্ষিত, আপোনাৰ পৰিয়াল সুৰক্ষিত, সমাজ, ৰাজ্য, ৰাষ্ট্ৰ সুৰক্ষিত। গতিকে মই বাৰম্বাৰ এই কথাটো আপোনালোকৰ ওচৰত বিনম্ৰভাৱে অনুৰোধ জনাইছো, আপোনালোকে এইটো নিষ্ঠাৰে পালন কৰক, নহলে কিন্তু আমি এইখন সমাজক ৰক্ষা কৰিব নোৱাৰিম। আজি মই কেইটিমান দৃশ্য দেখি অত্যন্ত মৰ্মাহত হৈছো। বহু ঠাইত, গুৱাহাটী, কেইবাটাও ঠাইত আমি দেখিছো শাক পাচলি কিনাৰ নামত, মাছ মাংস কিনাৰ নামত শতাধিক লোকে একেটা ঠাইত সমাৱেশ সৃষ্টি কৰিছে। এইটো অত্যন্ত দুৰ্ভাগ্যজনক, এই বিপদজনক। এনেধৰণৰ সমাৱেশে আমাক যিকোনো ধৰণৰ বিপদলৈ ঠেলি দিব পাৰে আৰু এনেধৰণে যদি ৰাইজে সমাৱেশ সৃষ্টি কৰে তেতিয়াহ'লে কিন্তু কৰোণা ভাইৰাছৰ পৰা কোনো চৰকাৰে, কোনো ব্যক্তি আমাক বচাব নোৱাৰে। গতিকে পৰম শ্ৰদ্ধা ৰাইজ, কথাটো অনুধাৱন কৰক, এইটো কোনো ল'ৰা ধেমালি কথা নহয়। আমি সমাজখনক, আমাৰ ৰাজ্যখনক ৰক্ষা কৰিব লাগিব। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইমান এটা মহত্বপূৰ্ণ কাৰ্যসূচী আমাৰ হাতত তুলি দিছে, ইয়াক কেৱল আমি নিষ্ঠাৰে পালন কৰিব লাগে। কেৱল 21টা দিন, 21টা দিন আমি ঘৰৰ ভিতৰত শৃংখলাবদ্ধভাৱে এজনে আন এজনৰ পৰা দূৰত্ব বজাই ৰাখি থাকিব লাগে আৰু 65 বছৰীয়াৰ ওপৰৰ যিসকল জ্যেষ্ঠ নাগৰিক আছে, বৃদ্ধ বৃদ্ধা আছে আৰু 10 বছৰ তলৰ শিশু আছে, তেখেতসকলক বিশেষ যত্ন আমি ল'ব লাগে। এই কথাবিলাক বাৰম্বাৰ আমাৰ প্ৰচাৰ মাধ্যমৰ যোগেদি জনসাধাৰণৰ মাজত সচেতনতা বৃদ্ধি কৰাৰ বাবে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জিলা প্ৰশাসন আৰু অন্যান্য তৃণমূল পৰ্যায়লৈকে বিভিন্ন পৰ্যায়ৰ জনপ্ৰতিনিধি, আমাৰ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানে বিশেষ উদ্যোগ গ্ৰহণ কৰিছে। কিন্তু ৰাইজ, আপোনালোকে এই কথাবিলাক মানি চলিবলৈ চেষ্টা কৰক। আপোনালোকৰ বাবে হোম ডেলিভাৰী ব্যৱস্থা কৰা হৈছে। আপোনালোকক যি যি বস্তু আপোনালোকৰ বাবে দৰকাৰ, সেইখিনি আপোনালোকে বিচাৰিলে আপোনালোকৰ ঘৰতে সেইখিনি যোগান ধৰাৰ ইতিমধ্যে ৰাজ্য চৰকাৰে ব্যৱস্থা লৈছে, জিলা প্ৰশাসনে ব্যৱস্থা লৈছে। আজি আপোনালোকে দেখিছে যোৰহাটতো
উপায়ুক্ত ডাঙৰীয়ানে এই ক্ষেত্ৰত বিশেষ ব্যৱস্থা হাতত লৈছে। গতিকে মই বিনম্ৰ অনুৰোধ জনাইছো, আপোনালোকে ছ'চিয়েল ডিষ্টেন্সিং, সামাজিক ব্যৱধান, এজনে আন এজনৰ পৰা নিৰ্দিষ্ট দূৰত অৱস্থান কৰি আপোনালোকে সুৰক্ষিত হৈ থাকক, স্বাস্থ্যৱান হৈ থাকক, নিৰোগী হৈ থাকক, এইটোৱে আমাৰ অন্তৰৰ কামনা। ভক্তিভাৱে মই অসমৰ ৰাইজৰ শ্ৰীচৰণত এই কথাখিনি ৰাখিছো। আৰু ইয়াক যদি উলংঘা কৰে সমাজখনৰ বৃহত্তৰ স্বাৰ্থত, কিন্তু চৰকাৰে কিছু কঠোৰ পদক্ষেপ ল'বলৈ বাধ্য হ'ব। ইয়াত কিন্তু ৰাইজ তেতিয়া আপোনালোকে বেয়া নাপাব, কাৰণ মই এটি কথা লক্ষ্য কৰিছো, আমাৰ তৰফৰ পৰা বাৰম্বাৰ এই কথাখিনিত আমি ৰাইজক আবেদন জনাইছো, আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক বাৰম্বাৰ আমাক এই ক্ষেত্ৰত সজাগ সচেতন হ'বৰ বাবে আহ্বান জনাইছে। আমি আমাৰ নিজৰ স্বাৰ্থত এইখিনি সঁহাৰি জনোৱা উচিত। গতিকে মই পুনৰবাৰ কৈছো, এছেঞ্চিয়েল আৰু এমাৰ্জেঞ্চি, অত্যাৱশ্যকীয় সা সামগ্ৰী আৰু জৰুৰী সেৱা, এই সকলোবিলাকৰ বাবে ৰাজ্য প্ৰশাসন যন্ত্ৰ সকলো সময়তে প্ৰস্তুত। ৰাইজ কেৱল আপোনালোকে আমাৰ যিবিলাক মনিটৰিং চেল জিলাই জিলাই গঠন কৰা হৈছে, উপায়ুক্ত কাৰ্যালয়, আমাৰ চিফ ছেক্ৰেটেৰী কাৰ্যালয়, ডিজিপি কাৰ্যালয়, এই সকলোবিলাকৰ লগত আপোনালোকে কেৱল যোগাযোগ কৰিলেই হ'ল, আপোনালোকৰ বাবে চৰকাৰে সকলো সময়তে 24 ঘণ্টাই আপোনালোকক সেৱা আগবঢ়াবৰ বাবে প্ৰস্তুত। আপোনালোকে চাউল, দাইল, মিঠাতেলৰ পৰা আৰম্ভ কৰি শাক পাচলি, এই কথাবিলাক আপোনালোকে বিচাৰি বজাৰলৈ আহিব নালাগে। আপোনালোকে ঘৰতে থাকক, কেৱল আপোনালোকে জনালেই হ'ল, আপোনালোকৰ ঘৰত যোগান ধৰা হ'ব। মই বাৰম্বাৰ আকৌ কৈছো, পৰম শ্ৰদ্ধা ৰাইজ, সমাজখন ৰক্ষা কৰিব লাগিব, সমাজৰ প্ৰতিগৰাকী ব্যক্তি সুৰক্ষিত হৈ থাকিব লাগিব। কৰোণা ভাইৰাছ ইমান ভয়াৱহ ৰূপ ধাৰণ কৰিছে, এই মহামাৰীয়ে যিকোনো ধৰণে আমাক ক্ষতি কৰিব পাৰে। ইতিমধ্যে আপোনালোকে ইউৰোপীয়ান ৰাষ্ট্ৰসমূহৰ অৱস্থা দেখিছে, চীন দেশৰ অৱস্থা দেখিছে। গতিকে ইমানখিনি দৃশ্য দেখাৰ পাছতো যদি আমি আজি সময়মতে কথাবিলাক যদি উপলব্ধি নকৰো, তেতিয়াহ'লে আমাক কোনে ৰক্ষা কৰিব? কাৰণ যিহেতু এই ভাইৰাছৰ কোনো নিৰাময়ৰ বাবে কোনো ঔষধ নাই। মই এইখিনি কথাকে অসমৰ জনগণৰ শ্ৰীচৰণত শ্ৰদ্ধা ভক্তিৰে মই আপোনালোকৰ চৰণত ৰাখিছো, আপোনালোকে নিষ্ঠাৰে পালন কৰক। কেৱল 21টা দিন, ইতিমধ্যে 2টা দিন উকলিলে। গতিকে সেইবাবে এই অহা দিনবিলাক নিজৰ বাবে, নিজৰ পৰিয়ালৰ ভৱিষ্যতৰ বাবে, সমাজখনৰ বাবে, ৰাজ্যখনৰ বাবে, ৰাষ্ট্ৰখনৰ বাবে আপুনি দায়বদ্ধতাৰে এই লকডাউন কাৰ্যসূচী ঘৰতে থাকি নিষ্ঠাৰে পালন কৰক। আৰু স্বাস্থ্য বিভাগে যিবিলাক পৰামৰ্শৱলী দিছে, নিজক কেনেধৰণে হাত বিভিন্ন সময়ত পৰিষ্কাৰকৈ ৰাখিব লাগিব, আৰু এই ক্ষেত্ৰত আমি এজনে আন এজনৰ পৰা কিমান দূৰত অৱস্থান কৰিব লাগিব, এই সকলোবিলাক কথা আমাৰ স্বাস্থ্য বিভাগে নিষ্ঠাৰে জনসাধাৰণৰ সেৱাত আত্মনিয়োগ কৰি আহিছে, আপোনালোকৰ সন্মুখৰ পৰামৰ্শবিলাক দাঙি ধৰিছে, সেইবিলাক আপোনালোকে নিষ্ঠাৰে পালন কৰক। আপোনালোকৰ বাবে মই মুখ্যমন্ত্ৰী হিচাপেও অসম চৰকাৰৰ তৰফৰ পৰা মই এই কথাটো সকলো সময়তে আপোনালোকৰ স্বাৰ্থত কাম কৰিবৰ বাবে আমি আছো, আপোনালোকৰ কাষতে আছো। আপোনালোক অকলশৰীয়া নহয়, চৰকাৰ আপোনালোকৰ, এইখন চৰকাৰে আপোনালোকৰ বাবে দিনে নিশাই 24 ঘণ্টাই কাম কৰি আছে, কাম কৰি যাব। আমাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আগন্তুক দিনত সমাজৰ কৰোণা ভাইৰাছৰ সন্দৰ্ভত উদ্ভৱ হ'ব লগা যিকোনো পৰিস্থিতিৰ বাবে বিভিন্ন ধৰণে ব্যৱস্থা ইতিমধ্যে যুগুত কৰি উলিয়াইছে। বিভিন্ন ঠাইত, বিভিন্ন মেডিকেল কলেজবিলাকত, চিভিল হস্পিটেলত ব্যৱস্থাবিলাক ইতিমধ্যে সুন্দৰভাৱে ইয়াক কৰি তোলা হৈছে, যাতে যিকোনো মুহূৰ্ততে আমি জনসাধাৰণৰ সেৱাত, যাতে আমাৰ স্বাস্থ্য বিভাগৰ পৰা আৰম্ভ কৰি অন্যান্য যিবিলাক বিভাগে জৰুৰী আৰু অত্যাৱশ্যকীয় সেৱা আগবঢ়াবৰ বাবে সকলো সময়তে সাংবিধানিকভাৱে দায়বদ্ধ, সেই বিভাগবিলাকো আপোনালোকৰ সন্মুখত প্ৰস্তুত। গতিকে মই আশা ৰাখিছো, পৰম শ্ৰদ্ধা ৰাইজ, আপোনালোকে আগন্তুক দিনত লকডাউন কাৰ্যসূচী ঘৰতে থাকি আপোনালোকে নিষ্ঠাৰে পালন কৰক, আৰু মোৰ দৃঢ় বিশ্বাস অসমৰ ৰাইজ সজাগ আৰু সচেতন। গতিকে আপোনালোকে এইখিনি কথা
নিষ্ঠাৰে পালন কৰিব। ধন্যবাদ। ইতিমধ্যে এই ক্ষেত্ৰত অসম চৰকাৰৰ তৰফৰ পৰা সুস্পষ্টভাৱে কোৱা হৈছে যে এতিয়াৰ পৰা আৰু ৰাইজে ঘৰতে থাকিয়ে আমাৰ চৰকাৰৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা এই যোগান ব্যৱস্থা কৰা হ'ব। ঘৰে ঘৰে গৈ হোম ডেলিভাৰী, ঘৰৰ পৰা ওলাই আহিব নালাগে, মাছ কিনিবৰ বাবে, শাক পাচলি কিনিবৰ বাবে, মাংস কিনিবৰ বাবে আপোনালোকে ঘৰৰ পৰা ওলাই আহিব নালাগে, ঘৰতে থাকক। নহয়, এইটো বন্ধ কৰা হৈছে, গতিকে আপোনালোকে কেৱল ঘৰতে থাকক আৰু ঘৰতে আপোনালোকক এই সেৱা আগবঢ়োৱা হ'ব, হোম ডেলিভাৰী দিয়া হ'ব, ঘৰে ঘৰে গৈ যোগান ধৰিব। হয়, আজিৰ পৰা বন্ধ কৰা হৈছে, কাৰণ আজি দিনটোত যেনেধৰণে মানুহ ওলাই আহিল এইটো এটা অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা। মই কেতিয়াও ভবা নাছিলো এনেধৰণে অসমৰ বিভিন্ন ঠাইত মানুহে এনেধৰণে আচৰণ কৰিব বুলি। নহয়, বাৰম্বাৰ কোৱা হৈছে এই ক্ষেত্ৰত শৃংখলাবদ্ধতাৰে, কাৰণ নিৰ্দিষ্ট দূৰত এজনে আন এজনৰ পৰা নিৰ্দিষ্ট দূৰত থাকি পেলাই বস্তু বাহিনী কিনাৰ যিটো ব্যৱস্থা কৰাৰ কথা কোৱা হৈছিল, এইবিলাক সম্পূৰ্ণ উলংঘা কৰা হৈছে আজিৰ দিনটোত। এইটোৰ বাবে অত্যন্ত সমগ্ৰ অসমৰ ৰাইজ মৰ্মাহত হৈছে, আমি মৰ্মাহত হৈছো। গছাৰী নহয়, গছাৰীটো কিনিব আহিলে কিন্তু শৃংখলাবদ্ধভাৱে নিৰ্দিষ্ট দূৰত, সেই ডেফিনেটলি থাকিব সেইটো, কিন্তু সেইটো নিৰ্দিষ্ট দূৰত। শুনক এটা কথা, ভাৰত চৰকাৰৰ যিখন চাৰ্কুলাৰ আছিলে সেইবিলাক কথা তাত লিপিবদ্ধ কৰা আছে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে ছ'চিয়েল ডিষ্টেন্সিংটো সম্পূৰ্ণৰূপে ভংগ কৰি, আপোনাৰ নিয়ম নীতি উলংঘা কৰি আপোনালোকে এটা অৰাজকতা সৃষ্টি কৰিব। এইটোতো উদ্দেশ্য নাছিল, উদ্দেশ্য মানৱীয় আছিল। মানৱীয় উদ্দেশ্যটো জনসাধাৰণে মূল্যাংকন কৰিব লাগিব। এইটো বৰ কৰিব পাৰে, আজি বন্ধ কৰা হৈছে, আজিৰ পৰা বন্ধ কৰা হৈছে, আৰু আমি হোম ডেলিভাৰী দিয়া হ'ব, আমাৰ তৰফৰ হোম ডেলিভাৰী দিয়া হ'ব। নিশ্চিতভাৱে কোনোবাই যদি তেনেধৰণে উলংঘা কৰে, তে আৰক্ষীয়ে সেইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ বাধ্য হ'ব, বাধ্য হ'ব, কাৰণ আমাৰ লক্ষ্য অসমৰ 3,30,00,000 লোকক নিৰাপত্তা প্ৰদান কৰা, এই ৰোগৰ সংক্ৰমণৰ পৰা পৰিত্ৰাণ দিয়া। আজিতো মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শ্ৰদ্ধা সহকাৰে, ভক্তিভাৱেৰে ভাৰতবৰ্ষৰ জনগণৰ শ্ৰীচৰণত এই কাৰ্যসূচী অৰ্পণ কৰিছে। গতিকে আমি সকলোৱে নিজৰ বাবে, নিজৰ পৰিয়ালৰ বাবে, নিজৰ সমাজখনৰ বাবে, ৰাজ্যখনৰ বাবে, ৰাষ্ট্ৰখনৰ বাবে এই লকডাউন কাৰ্যসূচী নিষ্ঠাৰে পালন কৰিবই লাগিব, শৃংখলাবদ্ধভাৱে পালন কৰিবই লাগিব। ইয়াৰ কোনো বেলেগ বিকল্প নাই।